জঘন্য অমানৱীয় অকল্পনীয় ন বছৰীয়া এগৰাকী কণমানিক ধৰ্ষণ লম্পট শিক্ষকৰ পক্সো আইনৰ অধীনত 91/2021 নম্বৰত গোচৰ ৰুজু লম্পট শিক্ষকৰ বিৰুদ্ধে বাক্সা জিলাৰ মুছলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত পলাশগুৰিৰ এগৰাকী 9 বছৰীয়া কণমানিক ধৰ্ষণ কৰে 1 নং ভোগপাৰা গাঁৱৰ মানিক নাথ নামৰ 45 বছৰীয়া এগৰাকী শিক্ষকে। এই লম্পট শিক্ষকজনে ওচৰৰ গাঁৱৰে ঘৰৰ একেবাৰে কাষৰ কণমানিগৰাকীৰ লগত দীৰ্ঘদিন ধৰি মাক দেউতাকৰ অনুপস্থিতিৰ সুযোগ লৈ যৌন উৎপীড়ন চলাই আহিছিল। কণমানিগৰাকীয়ে সেই সম্পৰ্কে মাক দেউতাকক অৱগত কৰাইছিল যদিও কোনো প্ৰমাণ নথকাত অভাৱী পৰিয়ালটোৱে একো এটাকে কৰিব পৰা নাছিল। কিন্তু অৱশেষত কণমানিগৰাকীয়ে নিজেই দেউতাকৰ মোবাইল ফোনটোলৈ সমস্ত ঘটনা ৰেকৰ্ডিং কৰি ৰাখিলে আৰু তাৰ পৰৱৰ্তী সময়ত সমগ্ৰ ঘটনা আৰক্ষীক অৱগত কৰাত মুছলপুৰ আৰক্ষীয়ে লম্পট শিক্ষকজনক কৰায়ত্ত কৰি পৰিয়ালৰ ভাষ্যৰ ভিত্তিত পক্সো আইনৰ অধীনত 91/2021 নম্বৰত গোচৰ ৰুজু কৰে। সন্ধিয়া সময়ত চন্দন নাথ নামৰ এজন ব্যক্তি আহি আমাৰ ওচৰত এখন এজাহাৰ দাখিল কৰিছিলে আৰু এজাহাৰ দাখিল কৰি তেওঁ জনাইছিল যে তেওঁ নাবালিকা কন্যা পল্লৱী নাথ বয়স এবাউট মানে 9 বছৰ তাইক ঘৰৰ ওচৰৰ একে গাঁৱৰে শিক্ষক মানিক নাথে ৰেপ কৰা বুলি পিনি আমাৰ ওচৰত জনাইছিলে আৰু আমি তেওঁলোকে লগতে এটা ভিডিঅ' আমাৰ ওচৰত দাখিল কৰিছিলে আৰু ভিডিঅ'টো চাই আমি দেখা গৈছে যে তেওঁ নহয় কমিটেড ৰেপটো হৈছে আৰু সেইকাৰণে এই খবৰ পোৱা মাত্ৰকে আমি সময় পলম নকৰি লগে লগে কৰি মানে তেওঁক মানিক নাথক কৰায়ত্ত কৰি এতিয়া আমাৰ জিম্মাত আছে তেওঁক সোধ-পোছ কৰি যথাবিহিত ব্যৱস্থা লোৱা হ'ব। অমৰাৱতী মধ্য ইংৰাজী বিদ্যালয়ত কৰ্মৰত মানিক নাথ নামৰ লম্পট শিক্ষকজনৰ এনে কৰ্মকাণ্ডই স্বাভাৱিকতে হতচকিত কৰি তুলিছে স্থানীয় ৰাইজৰ লগতে সমগ্ৰ মুছলপুৰ অঞ্চলৰ সচেতন ৰাইজক। বাক্সাৰ পৰা নন্দ বুঢ়াথুকী ছেত্ৰী, টাইমিট।